এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে, মাই গভ আছামে আজিৰে পৰা আৰম্ভ কৰা স্বচ্ছ সেউজ আৰু সবল গাঁও অভিযানক সৰ্বতোপ্ৰকাৰে সফল কৰি তুলিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ৰাইজৰ প্ৰতি আহ্বান। হিন্দু, শিখ, খ্ৰীষ্টিয়ান, জৈন আৰু বৌদ্ধ শৰণাৰ্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰিব পৰাকৈ সংসদত নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত কৰা হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ঘোষণা। ৰাজ্যৰ চাৰিটা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে দাখিল কৰা মুঠ 20গৰাকী প্ৰাৰ্থীৰ আটাইকেইগৰাকীৰেই মনোনয়ন পত্ৰসমূহ বৈধ ঘোষণা। শৰাইঘাটৰ যুদ্ধত বীৰ লাচিত বৰফুকনে প্ৰদৰ্শন কৰা পৰাক্ৰম, মোগলৰ হাতৰ পৰা অসমক ৰক্ষা কৰা আৰু যুদ্ধৰ বিভিন্ন দিশ প্ৰতিফলন হোৱাকৈ ৰাজ্য চৰকাৰৰ গুৱাহাটীত এটা আধুনিক সংগ্ৰহালয় স্থাপন কৰাৰ সিদ্ধান্ত আৰু কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁৱৰ চৰাইবিল সীমান্ত চকীৰ ৰিপু সংৰক্ষিত বনাঞ্চলৰ পৰা নিৰাপত্তা বাহিনীৰ অভিযানত NDFB সংবিজিত গোটৰ 6টা উগ্ৰপন্থীক গ্ৰেপ্তাৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মহাত্মা গান্ধীৰ স্বচ্ছ আৰু সেউজ ভাৰতৰ সপোন বাস্তৱায়িত কৰিব পৰাকৈ মাই গভ আছামে আজিৰে পৰা আৰম্ভ কৰা স্বচ্ছ সেউজ আৰু সবল গাঁও অভিযানক সৰ্বতোপ্ৰকাৰে সফল কৰি তুলিবলৈ ৰাইজৰ প্ৰতি আহান জনাইছে। গুৱাহাটীৰ জজ খেলপথাৰত ONGC আৰু আছাম ভলীবলৰ সহযোগত মাই গভ আছামে আৰম্ভ কৰা এই অভিযান আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে এই আহান জনাইছে। তেওঁ পৰিষ্কাৰ পৰিচ্ছন্নতাক ঈশ্বৰ পৰায়ণতাৰ সৈতে তুলনা কৰি কৈছে যে 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁ স্বাধীনতা দিৱসৰ প্ৰথমটো ভাষণতেই দেশৰ জনগণৰ হাতত এটা মহৎ দায়িত্ব অৰ্পণ কৰিছিল। মহামানৱ মহাত্মা গান্ধীৰ আদৰ্শৰে অনুপ্ৰাণিত হৈ বাপুজীৰ 150 বছৰীয়া জয়ন্তী উপলক্ষে এখন পৰিষ্কাৰ ৰাষ্ট্ৰ গঠন কৰাৰ বাবে সকলোকে অংশীদাৰ হবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে। স্বচ্ছ ভাৰত অভিযান গণ আন্দোলনলৈ ৰূপান্তৰ হৈছে বুলি উল্লেখ কৰি তেওঁ কৈছে যে পৰিষ্কাৰ পৰিৱেশ আৰু পৰিষ্কাৰ মনৰ অধিকাৰী হলেহে কিবা এটা ভাল কাম কৰিব পাৰি। আজিৰ অনুষ্ঠানত অংশগ্ৰহণ কৰা আন্তঃৰাষ্ট্ৰীয় ভলীবল আৰু বাস্কেটবলৰ খেলুৱৈসকলক আদৰণি জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে কঠোৰ পৰিশ্ৰমৰ দ্বাৰাহে পৰিৱৰ্তন সম্ভৱ। উল্লেখযোগ্য যে মাই গভ আছামে আৰম্ভ কৰা স্বচ্ছ আৰু সেউজ গাঁও অভিযানৰ জৰিয়তে গাঁৱত উঠি অহা প্ৰজন্মক ভলীবল খেলৰ মাধ্যমেৰে সুস্থ হৈ থকাৰ বাবে উদগনি যোগোৱাৰ দিহা কৰা হৈছে। প্ৰাৰম্ভিকভাৱে এই অভিযানৰ বাবে 115খন গাঁও বাছনি কৰা হৈছে। ইয়াৰ অধীনত প্ৰতিখন নিৰ্বাচিত গাঁৱলৈ নেটসহ ভলীবল, 100টা মৰাপাটৰ বেগ আৰু 50টাকৈ বাঁহৰ ডাষ্টবিন প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। জাতিৰ পিতা মহাত্মা গান্ধীৰ 150 বছৰীয়া জয়ন্তী উপলক্ষে কাইলৈ অসমতো বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। গান্ধী জয়ন্তীৰ সৈতে সংগতি ৰাখি ৰাজ্যৰ বিভিন্ন ঠাইত কাইলৈ এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিকমুক্ত অভিযান, স্বচ্ছ ভাৰত তথা ফিট ইণ্ডিয়া প্লগিং দৌৰকে ধৰি বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হ'ব। গুৱাহাটী মহানগৰীৰ শৰণীয়া পাহাৰত থকা গান্ধী মণ্ডপৰ গান্ধী উদ্যানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাইলৈ পুৱা গান্ধী জয়ন্তীৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰিব। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সকলো হিন্দু, শিখ, খ্ৰীষ্টিয়ান, জৈন আৰু বৌদ্ধ শৰণাৰ্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰিব পৰাকৈ সংসদত নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত কৰা হ'ব বুলি ঘোষণা কৰিছে। আজি কলকাতাত পশ্চিমবংগ বিজেপিৰ উদ্যোগত আয়োজিত এখন জনসভাত অংশগ্ৰহণ কৰি শ্ৰীশ্বাহে এই কথা ঘোষণা কৰিছে। তেওঁ কৈছে যে নাগৰিকত্ব সংশোধনী বিধেয়কখনক লৈ অপপ্ৰচাৰ চলোৱা হৈছে। বিধেয়কখনক লৈ শংকাৰ কোনো কাৰণ নাই বুলি উল্লেখ কৰি তেওঁ কয় যে বিভিন্ন পক্ষৰ বিৰোধিতা সত্বেও সংসদত অতি সোনকালে বিধেয়কখন গৃহীত হ'ব। শ্ৰীশ্বাহে স্পষ্টভাৱে কৈছে যে দেশৰ সুৰক্ষা আৰু নিৰাপত্তাৰ স্বাৰ্থত অনুপ্ৰৱেশকাৰীক খেদি পঠিওৱা হ'ব। তেওঁ পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে অনুপ্ৰৱেশকাৰীক লৈ ভোট বেংকৰ ৰাজনীতি কৰা বুলিও অভিযোগ উত্থাপন কৰিছে। ৰাজ্যখনৰ 4টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে দাখিল কৰা মুঠ 20গৰাকী প্ৰাৰ্থীৰে মনোনয়ন পত্ৰ বৈধ পোৱা গৈছে। আজি মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰাৰ অন্তত আটাইকেইগৰাকী প্ৰাৰ্থীৰ মনোনয়ন বৈধ ঘোষণা কৰা হয়। পৰহিলৈ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ শেষ দিন ধাৰ্য কৰা হৈছে। অহা 21 তাৰিখে হ'বলগীয়া ভোটগ্ৰহণৰ পাছত অহা 24 অক্টোবৰত ভোট গণনা কৰা হ'ব। আনহাতে ৰাজ্যৰ 4টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিল প্ৰক্ৰিয়া কালি সামৰণি পৰিছিল।
এইখিনিতে উল্লেখ কৰিব পাৰি যে ৰাতাবাৰী সমষ্টিৰ পূৰ্বৰ বিধায়ক কৃপানাথ মল্ল, সোণাৰী সমষ্টিত পূৰ্বৰ বিধায়ক তপন গগৈ, ৰঙাপাৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক পল্লৱ লোচন দাস আৰু জনিয়া সমষ্টিৰ পূৰ্বৰ কংগ্ৰেছ বিধায়ক আব্দুল খালেক লোকসভালৈ নিৰ্বাচিত হোৱাৰ পৰিপ্ৰেক্ষিতত এই সমষ্টি কেইটাৰ বাবে উপ নিৰ্বাচন অনুষ্ঠিত কৰিবলগীয়া হৈছে। অবিবাহিত নিৰ্ভৰশীল ভগ্নী ভাতৃসকলকে বিত্তীয় সুৰক্ষা এক লাখৰ পৰা বিশ্বকৰণে প্ৰদৰ্শন কৰা পৰাক্ৰম মোগলৰ হাতৰ পৰা অসমক ৰক্ষা কৰা আৰু যুদ্ধৰ বিভিন্ন দিশ প্ৰতিফলন হোৱাকৈ ৰাজ্য চৰকাৰে গুৱাহাটীত এটা আধুনিক সংগ্ৰহালয় নিৰ্মাণ কৰাৰ সিদ্ধান্ত লৈছে। আজি দিছপুৰত মুখ্যমন্ত্ৰীৰ সভাকক্ষত গুৱাহাটী উন্নয়ন বিভাগৰ এখন বৈঠকত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই কথা ঘোষণা কৰিছে। তেওঁ কৈছে যে দেশৰ নতুন প্ৰজন্মৰ উপৰিও দেশ বিদেশৰ পৰ্যটকসকলে যাতে এই যুদ্ধৰ বিষয়ে সম্যক জ্ঞান আহৰণ কৰিব পাৰে তাৰ বাবে সংগ্ৰহালয়টো নিৰ্মাণ কৰা হ'ব। এই সংগ্ৰহালয়ত শৰাইঘাটৰ ৰণৰ তাৎপৰ্য, লাচিতৰ অসীম সাহস আৰু ত্যাগৰ পৰিচয় আগবঢ়োৱাৰ ব্যৱস্থা কৰা হ'ব। ওৱান এণ্ড ৱাটাৰ নামেৰে সংগ্ৰহালয়টোৰ নামাকৰণ কৰিবলৈ মুখ্যমন্ত্ৰীয়ে বিভাগক আহান জনায়। সংগ্ৰহালয়ত যুদ্ধত ব্যৱহৃত নাও, যুদ্ধ সামগ্ৰী, বৰটো ফিলৈ আদি প্ৰদৰ্শন কৰা হ'ব। কোকৰাঝাৰ জিলাৰ গোচাইগাঁও মহকুমাৰ চৰাইবিল সীমান্ত চকীৰ অধীনৰ অক্সিগুৰি গাঁৱৰ ৰিপু সংৰক্ষিত বনাঞ্চলৰ পৰা সেনাবাহিনীয়ে অভিযান চলাই এন ডি এ পি সংবিধিত গোটৰ ছটা উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰিছে। প্ৰতিৰক্ষা সূত্ৰই প্ৰকাশ কৰা মতে গোপন সূত্ৰৰ পমখেদি অসম আৰক্ষীৰ সহযোগত অক্সিগুৰিৰ সমীপৰ ৰাইমানা অঞ্চলত অভিযান চলাই এই দুৰ্ধৰ্ষ এন ডি এ পি উগ্ৰপন্থী কেইটাক গ্ৰেপ্তাৰ কৰা হয়। গ্ৰেপ্তাৰ কৰা উগ্ৰপন্থী কেইটাক সংগঠনটোৰ স্বয়ম্ভূ সাংস্কৃতিক সম্পাদক আৰু উপ বিত্ত সচিব বাহিজ্ঞা বসুমতাৰী, ৰঞ্জুলাল ৱাৰী, ৰবিৰাম গয়াৰী, জুলেশ মুছাহাৰী, শৈলেন বৰগয়াৰী আৰু ৰাজেশ নাৰ্জাৰী বুলি চিনাক্ত কৰা হৈছে। ইফালে উগ্ৰপন্থী কেইটাৰ স্বীকাৰোক্তিৰ ভিত্তিত অঞ্চলটোৰ সমীপতে থকা এটা অস্থায়ী শিবিৰত অভিযান চলাই অভিযানকাৰী দলটোৱে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ জব্দ কৰিছে। জব্দ কৰা অস্ত্ৰ শস্ত্ৰসমূহৰ ভিতৰত এটা M16 ৰাইফল, ছটা পিষ্টল, বাৰটা মেগজিন আৰু গুলী বাৰুদকে ধৰি ভালেমান আপত্তিজনক সামগ্ৰী তথা নথি উদ্ধাৰ কৰা হৈছে। আটাইকেইটা উগ্ৰপন্থীয়ে ম্যানমাৰত প্ৰশিক্ষণ গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে। সমগ্ৰ ৰাজ্যতে আজি অসম আৰক্ষী দিৱস উদযাপন কৰা হয়। এই উপলক্ষে কামৰূপ জিলাৰ কাহিলিপাৰাত থকা চতুৰ্থ অসম আৰক্ষী বেটেলিয়ন খেলপথাৰত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি অসম আৰক্ষীৰ কুচকাৱাজৰ অভিবাদন গ্ৰহণ কৰে। মুখ্যমন্ত্ৰীয়ে এই অনুষ্ঠানতে ৰাজ্যৰ 19 গৰাকী আৰক্ষী বিষয়াক মুখ্যমন্ত্ৰীৰ পদক প্ৰদান কৰে। মুখ্যমন্ত্ৰীয়ে আৰক্ষী বিভাগৰ লোকসকলে প্ৰদৰ্শন কৰা বিভিন্ন অনুষ্ঠানৰ লগতে সমৰকলাও উপভোগ কৰে। আৰক্ষী বিষয়া কৰ্মচাৰীসকলে অবিৰাম সেৱা অহাৰ কথা উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে তেওঁলোকক আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছে। সমগ্ৰ ৰাজ্যজুৰি আজিৰে পৰা বন্যপ্ৰাণী সপ্তাহ উদযাপন কৰা হৈছে। বন্যপ্ৰাণী সপ্তাহৰ সৈতে সংগতি ৰাখি অসম চৰকাৰৰ পৰিৱেশ আৰু বন বিভাগৰ উদ্যোগত আজি ৰাজ্যৰ বিভিন্ন ঠাইত ভিন ভিন কাৰ্যসূচী ৰূপায়ণ কৰা হয়। এই সপ্তাহৰ অংশ হিচাপে আজিৰ দিনটো হস্তী দিৱস হিচাপে পালন কৰা হয়। এই উপলক্ষে গুৱাহাটী অসম ৰাজ্যিক চিৰিয়াখানা চৌহদৰ পৰা এটা শোভাযাত্ৰা উলিওৱা হয়। সমগ্ৰ দেশৰ লগতে অসমতো আজি বিশ্ব জ্যেষ্ঠ নাগৰিক দিৱস উদযাপন কৰা হয়। নলবাৰী জিলাৰ বৰভাগ জ্যেষ্ঠ নাগৰিক মঞ্চৰ উদ্যোগত আজি দিনজোৰা কাৰ্যসূচীৰে দিৱস পালন কৰা হয়। ৰঙিয়া শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয় প্ৰেক্ষাগৃহত অনুষ্ঠিত কেন্দ্ৰীয় অনুষ্ঠানত পতাকা উত্তোলনৰ পাছতেই সাধাৰণ সভা অনুষ্ঠিত হৈছে। এই অনুষ্ঠানত কেইবাগৰাকীও জ্যেষ্ঠ নাগৰিকক সম্বৰ্ধনা জনোৱাৰ লগতে জ্যেষ্ঠ নাগৰিকসকলৰ সমস্যা সন্দৰ্ভত বিতংভাৱে আলোচনা কৰা হয়। মাই গভ আছামে আজিৰে পৰা আৰম্ভ কৰা স্বচ্ছ সেউজ আৰু সবল গাঁও অভিযানক সৰ্বতোপ্ৰকাৰে সফল কৰি তুলিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ৰাজ্যৰ প্ৰতি আহান। হিন্দু, শিখ, খ্ৰীষ্টিয়ান, জৈন আৰু বৌদ্ধ শৰণাৰ্থীক ভাৰতীয় নাগৰিকত্ব প্ৰদান কৰিব পৰাকৈ সংসদত নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত কৰা হ'ব বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ঘোষণা।
ৰাজ্যখনৰ চাৰিটা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে দাখিল কৰা মুঠ 20 প্ৰাৰ্থীৰে মনোনয়ন পত্ৰ বৈধ ঘোষণা আৰু কোকৰাঝাৰ জিলাৰ গোচাইগাঁৱৰ চৰাইবিল সীমান্ত চকীৰ ৰিপু সংৰক্ষিত বনাঞ্চলৰ পৰা নিৰাপত্তা বাহিনীৰ অভিযানত NDAP সংবিজিত গোটৰ 6 উগ্ৰপন্থীক গ্ৰেপ্তাৰ। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।